নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আগন্তুক বিধানসভা নিৰ্বাচনৰ লগত সংগতি ৰাখি প্ৰথম পলিং বিষয়া বা ফাৰ্ষ্ট পলিং অফিচাৰৰ কৰণীয় কৰ্তব্যখিনি আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়ি আহিছোঁ। প্ৰথম পলিং বিষয়াই প্ৰথমতে ভোটদান কৰিবলৈ অহা মানুহজনৰ পৰা পৰিচয় পত্ৰখন সংগ্ৰহ কৰি মাৰ্ক কপি অফ ইলেক্টৰেল ৰোলখনত তেওঁৰ ভোটাৰ চিৰিয়েল নম্বৰটো চাই ভোটাৰ চিৰিয়েল নম্বৰটো তেওঁৰ পাছফালে বহি থকা পুলিং এজেণ্ট কেইজন আৰু কাষতে বহি থকা ছেকেণ্ড পুলিং অফিচাৰে শুনাকে জোৰকৈ চিঞৰি দিব লাগে। তাৰপিছতে ভোটদান কৰিবলৈ অহা মানুহজন যদি পুৰুষ ভোটাৰ হয় তেতিয়াহ'লে মাৰ্ক কপি অফ ইলেক্টৰেল ৰোলখনত তেওঁৰ নামৰ তলত ৰঙা চিয়াহেদি আণ্ডাৰলাইন দিব লাগে। আৰু যদি মহিলা ভোটাৰ হয় তেতিয়াহ'লে তেওঁৰ নামৰ তলত ৰঙা চিয়াহেদি আণ্ডাৰলাইন এটা দি ভোটাৰ চিৰিয়েল নম্বৰৰ কাষতে টিক চিন এটা দিব লাগে। ভোটদান কৰিবলৈ অহা গৰাকী যদি পুৰুষ ভোটাৰ নহয়, মহিলা ভোটাৰো নহয়, অথচ ট্ৰেন্সজেণ্ডাৰ বা থাৰ্ড জেণ্ডাৰৰ গৰাকী যদি হয় তেতিয়াহ'লে তেওঁৰ ভোটাৰ চিৰিয়েল নম্বৰৰ কাষতে ষ্টাৰ চিন এটা দিব লাগে। লগতে 2 ঘণ্টাৰ মূৰে মূৰে ভোট গ্ৰহণৰ হিচাপ দিবলৈ প্ৰথম পলিং বিষয়া বা ফাৰ্ষ্ট পলিং অফিচাৰে তালিকা এখন বনাই ল'ব লাগে। থেংক ইউ।